নমস্কার সকলোকে সাদৰ সম্ভাষণ জনাই মই হপুন পিয়াখি প্লাবিতা পুনৰ আহিলোঁ আপোনালোকৰ মাজলৈ এটা নতুন ব্লগ লৈ আশা কৰোঁ আপোনালোক সকলো আজি ফাকুৱাৰ পিছৰ পৰাই বহুত দিন ব্লগ দিব পৰা নাই বিভিন্ন কামত ব্যস্ত হৈ আছোঁ আৰু সেয়েহে আপোনালোকক মই কণ্টিনিউ ভিডিঅ' দিব এতিয়ালৈকে পৰা হোৱাগৈ নাই মোৰ ভিডিঅ'টো সম্পূৰ্ণকৈ চাব যদি ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰিব যিসকল নতুন ছাবস্ক্ৰাইব কৰিব আৰু ওচৰতে থকা বেল আইকনটো অনুগ্ৰহ কৰি হিটিং কৰিবলৈ পাহৰি নাযাব তেনেহ'লে চাই থাকক মোৰ আজিৰ ব্লগ আজি এতিয়া মই ওলাইছোঁ এটা বিশেষ কামৰ বাবে মোৰ বাবে এই কামটো খুবেই বিশেষ মই গৈ পাই আপোনালোকক দেখুৱাই থাকিম আজি চাই থাকক আপোনালোকক এতিয়াই নকওঁ চাই থাকিব বাবে ভগৱানৰ ওচৰৰ পৰা আশীৰ্বাদ বিচাৰি কাম আৰম্ভ কৰিব লৈছোঁ আজি দিনটোৰ কাৰ্যসূচী আৰম্ভ কৰিব লৈছোঁ আহি পাই গ'লোহি য়ামাহা ডিলাৰ আৰু এই য়ামাহা ডিলাৰতে মোৰ বিশেষ কামটো আছে মোৰ আটাইতকৈ ভাল লগা কামটো আছে ৰ'ব এতিয়া ভিতৰলৈ সোমাই লওঁ তাৰপিছত দেখাই এতিয়া যিহেতু ঈদ আৰু বিহুৰ সময় গতিকে বহুত অফাৰ দি আছে এই য়ামাহা ডিলাৰত আৰু মই কি ল'বলৈ আহিছোঁ জানোতে এখন স্কুটি ল'বলৈ আহিছোঁ লগত ভাস্বতী এতিয়া আমাৰ বিভিন্ন প্ৰচেছবিলাক চলি আছে সেইখিনি কেতিয়া শেষ হ'ব মোৰ স্কুটিখন মই কেতিয়া লৈ যাম মনটো একেবাৰে উগুল ঠুক লাগি আছে আৰু এইফালে চাম ভাস্বতী আৰু মই বহি বহি মোক যি মোৰ ডকুমেণ্টছবিলাক বিচাৰি আছে মই দি আছোঁ লগতে ভিডিঅ' নকৰাকৈ কেনেকৈ থাকোঁ আপোনালোককো দেখুৱাবই লাগিব গতিকে মানে ভিডিঅ' কৰিবলৈও মানে মই একদম ব্যস্ত হৈ পৰিছোঁ ভিডিঅ' কৰাটো আৰু এইফালে লগতে মই মোৰ ফোন নম্বৰ বিচাৰিছে কিবা ইটো সিটো চব বিচাৰিছে ইয়াত ব্যস্ত হৈ পৰিছোঁ লেটেষ্ট নেকি মডেলটো মোৰ স্কুটিৰ লগত অৱশ্যে বিশেষ অফাৰ একো নাছিলে ফুল টেংকি দিছে তেল আৰু লগত দুটা হেলমেট দিছে মানে চলোৱাজনীও পিন্ধিব লাগিব পিছত বহাজনীও পিন্ধিব লাগিব এট লাষ্ট মই মোৰ স্কুটি পাই গ'লোঁ খুবেই ফূৰ্তি লাগিছে আৰু মোৰ স্কুটিখন হৈছে ৰেজেডাৰ আৰু খুব হেভি মোৰ ভাল লাগিছে মই এনেকুৱা এখন স্কুটিয়ে বিচাৰি আছিলোঁ কিন্তু কি হ'ব মই চলাব সঁচাকৈ নাজানো স্কুটি গাড়ী চলাব পাৰিলেও মই স্কুটি চলাব নোৱাৰোঁ মানে এনেকুৱা হৈছে গতিকে মই ভাস্বতীয়ে তাইৰ প্ৰেছৰে মানে এজন ভাইটিক মাতিলে সেই ভাইটিয়ে নি পেলাই মোক স্কুটিখন ঘৰত থৈ আহিলে আৰু এয়া অৱশ্যে ভাস্বতীয়ে স্কুটি ধুনীয়াকৈ চলাব পাৰে আজি আকৌ ওলাইছোঁ এতিয়া ফ্ৰেণ্ড এগৰাকী আজি ঈদ যিহেতু ঈদ খাবলৈ মাতিছে গতিকে সিহঁতৰ ঘৰলৈ গৈ আছোঁ আৰু যদি পাৰোঁ অকণমান দেখুৱাম আপোনালোককো কি কেনেকুৱা ধৰণৰকে ঈদ উদযাপন কৰিছে আৰু সকলোলৈকে ঈদৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ মই আকৌ হেৰি দুপৰীয়াই কৰা আৰু এতিয়া নাই কৰা একো টাচ নিদিলো মানে মই অলপ কৰিছিলো ধৰিবই নোৱাৰি মই কৰিছিলো ধৰিবই নোৱাৰি চকুৱে নাথাকে যে কৰাটো মানে কি হয় ন নিউট মেকআপটো বেছি ভাল হয় হয় নাই মানে কৰাটো নকৰা নিচিনা দেখা পাব লাগে তেতিয়া বেছি ভাল লাগে আমি যে লগ পালে আমাৰ কথা যেন কেতিয়াও শেষেই নহ'ব পাতিলে নাস্তা কেনেকৈ পাইছা নাজানো আৰু দেই নাস্তাখিনি কেনেকৈ পাইছা বাপৰে This is my special. This is for me. তোমার বস্তু আমি নসুয়ে মানে this is for me paneer. আমার বস্তু paneer with pulao. বেবি বেবি chicken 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 is not good for health. Not good for health. Don't eat chicken. আমার তেও মুখ দৰব দিয়া 3 দিনৰ পাছত এক্সেলো কথা মানে হেক নহয় এনেকে স্টেপটো আহি আহি কথা
আৰু মানে গেট এনেকে হলে মানে গেটৰ ওচৰটো নহলে আকৌ ৰৈ পেলাই আমি ভাবতে হল কমে হৈ আছে আহিছিলে ভাল লাগিল নে নিতাৰ ঘৰৰ পৰা ঘূৰি আহিছোঁ টমটমত যিহেতু বিহু আৰু মানে খুব ভিৰ হৈছে আমাক কোনোফালে টমটমে ঘূৰাই ঘূৰাই নি নিতাৰ ঘৰ পোৱাইছেগৈ বহুত দূৰ মানে লাগিছে এনেকুৱা লাগি গৈছে আৰু মানে কোনো পথে গাড়ী নিবই নোৱাৰি এনেকুৱা ভিৰ গতিকে আমি টমটমতে গ'লোঁ গোটেইকেইজনীয়ে আৰু সেয়া টমটমতো কথা মানে আমাৰ শেষে নহয় আৰু নিতাই আমাক ডিনাৰ ইমান ধুনীয়াকৈ কৰালে তাইৰ নিমন্ত্ৰণ ৰক্ষা কৰি গ'লোঁ আৰু বহুত ভাল লাগিলে নিতালৈ বহুত বহুত ধন্যবাদ আৰু আজিৰ ভিডিঅ'টো ইমানতে সামৰোঁ আপোনালোক ভালে থাকক কুশলে থাকক টেক কেয়াৰ বাই বাই